পূজা শইকীয়াৰ কথাৰে কিছু মনৰ অনুভৱ। যোগ্যতা চাই প্ৰেম কৰিব লাগে বুলি যে কথাষাৰ বহুতে কয়, কথাষাৰ সঁচা নেকি? আচলতে যোগ্যতা বুলি ক'লে কি ভাবোঁ আমি, তাৰ ওপৰতো বহু পৰিমাণে নিৰ্ভৰ কৰে কথাবোৰ। আচলতে যোগ্যতা বুলি ক'লে বহুত বেছি ধুনীয়া, উচ্চ শিক্ষিত, চাকৰিয়াল আৰু খুব ধনী পৰিয়ালৰ ল'ৰা বা ছোৱালীবোৰৰ কথাকে বুজো নেকি? সম্পৰ্ক এটা গঢ়ি তুলিবৰ বাবে এইখিনি থকাটো খুব প্ৰয়োজন নেকি? জীৱন এটা সুন্দৰভাৱে পৰিচালনা কৰি আগবঢ়াই নিবলৈ পইচা জৰুৰী, কিন্তু এনে নহয় যে যোগ্যতা অকল এইবোৰ ক্ষেত্ৰতে প্ৰকাশ পায়। এনে নহয় যে মানুহে এইবোৰ নহ'লে চলিব নোৱাৰে। সম্পৰ্ক এটা ভালে ৰাখিবলৈ হ'লে আপোনজনক অকণমান গুৰুত্ব, মৰম, বিশ্বাস, ভালপোৱা, এই সকলোবোৰৰ প্ৰয়োজন। এইবোৰৰ দ্বাৰাও যোগ্যতা প্ৰকাশ পায়। এইবোৰৰ অবিহনে কোনো সম্পৰ্ক স্থায়ী হ'ব নোৱাৰে। ধনী নহ'লেও ভালে থাকিব পাৰি যদি মৰমবোৰ সঁচা হয়। যদিহে সকলোবোৰ থকাৰ পিছতো প্ৰিয়জনক আপোন কৰি ল'ব নোৱাৰে, সম্পৰ্ক এটা গঢ় দিয়াত সেইজন লোক সদায় বিফল। তেনে যোগ্যতা অৰ্জন কৰি লাভে বা কি? য'ত আপোনজনৰ বাবে অকণমান গুৰুত্ব নাথাকে, এটা খবৰ লোৱাৰো অৱকাশ নাথাকে, তেনে লোক অকলে থকাই যোগ্য বুলি মই ভাবোঁ। যিহেতু তেওঁলোকে সময় আৰু সম্পৰ্ক দুয়োটা একেলগে আগুৱাই নিব নোৱাৰে। গুৰুত্বৰ অবিহনে কোনো কাৰো আপোন হৈ নাথাকে, ভালপোৱা যিমানেই নাথাকক কিয়। সেইবাবে তেনেকুৱা ল'ৰা বা ছোৱালী যোনেই নহওক কিয়, প্ৰেম বা আন কিবা সম্পৰ্ক বান্ধোনেৰে বান্ধ খাই থাকিব নোৱাৰে। সেয়েহে হয়তো বহুলোকে কয় যোগ্যতা চাই প্ৰেম কৰিব লাগে। যোগ্যতাৰ দুয়োটা দিশে গুৰুত্বপূৰ্ণ বুলি মোৰ মনে কয়। যিয়ে নহওক, সম্পৰ্ক এটাত যোগ্যতা বুলিলে আপোনালোকে কি বুলি ভাবে জনাবচোন। ধন্যবাদ।